নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। আপোনালোকে গম পাইছে মই কাম কৰি আছোঁ আপোনালোকৰ বাবে আৰু যিমান পাৰোঁ মই আপোনালোকক সহায় কৰি আছোঁ আৰু যিসকলে মোলৈ ফোন কৰিছে তেওঁলোকক অশেষ ধন্যবাদ দিছোঁ আৰু মই যিখিনি জানো আপোনালোকক জনাইছোঁ আৰু আপোনালোকে মোক যিখিনি জানে আপোনালোকেও জনাইছে সেইবাবে ভাল লাগিছে আৰু এনেকৈয়ে আমি সকলো মিলি আগুৱাই যাম আৰু অসমৰ যিসকল নিবনুৱা আছে তেওঁলোকক আমি সংস্থাপন দিম আৰু আমাৰ ভিডিঅ' চাই আমাৰ ফেমিলিটোৰ ভিডিঅ' চায়ে বহুজনে উপকৃত হৈছে আৰু যোৱাকালি মই এটা পোষ্ট কৰিছিলোঁ চন্দ্ৰকমল দত্ত নামৰ এজন যুৱক হয়, তেওঁ তিতাবৰ হয়। তেওঁ আমাৰ ভিডিঅ'টো চাই তেওঁ এপ্লাই কৰিছিলে PM কিষাণৰ বাবে আৰু তেওঁ ফাৰ্ষ্ট কোটাটো পাইছে, 2000 টকা পাইছে আৰু তেওঁ মোক ৰাতি কল কৰিছে 9:30মান বজাত আৰু মই কমিউনিটিত মই পোষ্ট এটা কৰিছিলোঁ। তেওঁ যেতিয়া পইচাটো পাইছে তেওঁ লগালগ মোলৈ ফোন কৰিছে আৰু তেওঁ খুব আনন্দিত হৈছে আৰু তেওঁ আনন্দ দেখি মোৰো খুব ভাল লাগিছে আৰু আমাৰ ফেমিলিটো যে এজন সদস্যই এই পইচাটো পাবলৈ সক্ষম হৈছে সেইবাবে আমি অশেষ সুখী হৈছোঁ, নথৈ সুখী হৈছোঁ আৰু চৰকাৰকো অশেষ ধন্যবাদ দিছোঁ যেন আমাক সহায় কৰিছে আৰু আগলৈকেও বহুতে পোৱা মই আশা কৰিছোঁ যাতে সকলোৱে পায় আৰু যিসকলে এপ্লাই কৰা নাই এতিয়ালৈকে আপোনালোকে ইমিডিয়েট পঞ্চায়তৰ লগত যোগাযোগ কৰক, আপোনালোকে এপ্লাই কৰি দিয়ক আৰু সময় নাই বুলি ক'লে আপুনি নেক্সট যেতিয়া আকৌ আহিব তেতিয়া আপুনি এপ্লাই কৰি দিব। আৰু আমাৰ ফেমিলিটোৰ বাবে এইটো গৌৰৱৰ কথা যে আমাৰ ফেমিলিটোৰ ভিডিঅ' চাই তেওঁ এইটো পাবলৈ সক্ষম হৈছে আৰু এটা কথা কৈ দিওঁ আমাৰ ভিডিঅ' চাই বহুতে এতিয়া ফিচাৰী খান্দি আছে আৰু আমি যিমান পাৰোঁ তেওঁলোকক সহায় কৰি আছোঁ। আজি আমি কথা পাতিম যিটো আমাৰ স্থানীয় মুৰ্গী, যিটো পিয়'ৰ লোকেল মুৰ্গী সেইটো পালন কৰি আমি কেনেকৈ লাভান্বিত হ'ব পাৰোঁ আৰু কেইটকা খৰচ কৰিব লাগিব কিমান কি হ'ব সকলো কথা পাতিম। যিহেতু মই নিজে কৰি আছোঁ সেইবাবে আপোনালোকক এই কথাখিনি মই জনাই দিম বুলি ভাবিলোঁ আৰু যোৱা ভিডিঅ'টোত আমি যিটো কথা পাতিছিলোঁ সেইটো আছিল দেশী মুৰ্গী, সেইটো অৰিজিনেল লোকেল মুৰ্গী নহয়। সেইটো আপুনি যেতিয়া পালন কৰিব সেইটো আপুনি চাই ল'ব যে মাৰ্কেট ৰিকুৱাৰমেণ্টটো আপোনাৰ আছেনে নাই। সেইটো অৰিজিনেল লোকেল নহয়, মই আগতেও কৈছোঁ সেইটো হ'ল কাউণ্ট্ৰি চিকেন বা দেশী মুৰ্গী নামে প্ৰচলিত আৰু প্ৰথম অৱস্থাত আপুনি যেতিয়া লোকেল মুৰ্গী ফাৰ্ম খুলিম বুলি ভাবিব তাৰ বাবে আপুনি এটা কথা ধ্যান ৰাখিব লাগিব, ঘৰটো আপুনি যদি কণীৰ কাৰণে বা পোৱালিৰ কাৰণে কৰিম বুলি ভাবে ঘৰটো আপুনি খুব সুন্দৰকৈ বনাব আৰু লেতেৰা পেতেৰা জেগাত নবনাব আৰু এটা কথা ধ্যান ৰাখিব পানী যাতে জমা হ'ব নাপায় ওচৰে পাজৰে, সেই কথাটো ধ্যান ৰাখিব যাতে বেছি মহ মাখি এনেকুৱা ধৰণৰ বৃদ্ধি পাবলৈ নাপায়। যিমান পাৰে আপুনি ওখ মাটি চিনাক্ত কৰিব আৰু ওখ মাটিত আপুনি ঘৰটো বনাবলৈ যত্ন কৰিব আৰু ঘৰটো আপুনি বাহিৰেও বনাব পাৰে, ইমান হাই ফাই ঘৰ নালাগে, পাকা ঘৰ নালাগে, আপুনি বাহিৰেও বনাব পাৰে আৰু ওপৰত আপুনি উলু খেৰ বা নৰা খেৰ দিও আপুনি বনাব পাৰে প্ৰথম অৱস্থাত আৰু ঘৰটো বনাই লৈ আপুনি ভেটিটো অলপ ওখকৈ ৰাখিব যাতে পানী দুনি জমা হ'ব নোৱাৰে। তাৰপিছত আহিছোঁ আপুনি পোৱালি ক'ৰ পৰা ল'ব। সকলো ডিষ্ট্ৰিক্টতে এখন বজাৰ আছে, ভাল ভাল উন্নত মানৰ হাঁহ মুৰ্গী গৰু ছাগলীৰ বজাৰ আছে, আপুনি সেই বজাৰৰ পৰা আপুনি পোৱালি কিনিব পাৰে নাইবা আপুনি সৰু সৰু গাঁওবিলাকত গৈও আপুনি লোকেল মুৰ্গীৰ যিটো স্থানীয় লোকেল মুৰ্গী সেই পোৱালিটো আপুনি ল'ব পাৰিব আৰু পোৱালিটো আপুনি প্ৰথম অৱস্থাত আপুনি 1 মহীয়া বা 1.5 মহীয়া পোৱালিটো যদি আনে মই আপোনাক গোটেই হিচাপটো দি দিম। আমি 60টা মুৰ্গীৰ বিষয়ে আজি কথা পাতিম। 60টা মুৰ্গী, 10টা মতা আৰু 50জনী মাইকী। 60টা যদি আপুনি মুৰ্গী কিনে গড়ে আপুনি 1 মহীয়া বা 1.5 মহীয়া পোৱালি কিনিলে আপুনি যদি গাঁৱৰ পৰা কিনে আপুনি 100 টকামানৰ ভিতৰত আপুনি পাই যাব। কিছুমানে ৱেইট কৰিও দিয়ে, ৱেইট কৰি দিলেও আপুনি 300 গ্ৰামমান হ'লে 350 গ্ৰাম হ'লে আপুনি 100 টকামানত পাই যাব আৰু কিছুমানে ৱেইট নকৰাকৈও দিয়ে। গাঁওবিলাকত আপুনি যদি যায় পিচ হিচাপত আনিলে প্ৰায় আপুনি 100 টকামানত পাই যাব আৰু 60 পিচ যদি আনে আপুনি মিনিমাম আপোনাৰ 6000 টকা খৰচ হ'ব আৰু সেই 6000 টকা খৰচ কৰি আপুনি তাৰপিছত এটা কথা ধ্যান ৰাখিব লাগিব, এণ্টিবায়'টিক আপুনি মুৰ্গীখিনিক খুৱাই দিব অলপ আৰু এণ্টিবায়'টিক যিহেতু সৰু অৱস্থাত খোৱালে বেছি ভাল, কিন্তু অনাৰ পিছতে আপুনি অকণমান খুৱাই দিব যাতে ৰোগ প্ৰতিৰোধ ক্ষমতাটো আহি যায়, অলপ খুৱাই দিব বা আমাৰ যিটো স্থানীয় লোকেল মুৰ্গী সেই মুৰ্গীটোত ইমান বেমাৰে এটেক কৰিব নোৱাৰে। তেওঁলোকৰ যিটো ডিফেন্স ছিষ্টেম মানে প্ৰতিৰক্ষা বিভাগটো তেওঁলোকৰ খুব ধুনীয়া আৰু পটককৈ বেমাৰে এটেক কৰিব নোৱাৰে আৰু তথাপি আমি যিহেতু আমি সাৱধান হ'ব লাগিব সেইবাবে আপুনি ভেকচিন মাৰি দিব। যিটো ভেকচিন আপোনাৰ 45 দিনত মাৰিব পাৰি, মানে R2B, মই আগতেও কৈছোঁ সেইটো ভিডিঅ'টো আপোনালোকক কৈছোঁ, R2B ভেকচিনটো আপুনি মাৰি দিব। সেইটো 45 ডেইজ লাগে, মানে আপুনি যদি 1 মহীয়া বা 1.5 মহীয়া পোৱালিটো আনি পেলাই সেই ভেকচিনটো আপুনি মাৰি দিব আৰু পিছত গাম্বৰুটো আছে, গাম্বৰু IBD বুলি কয়, IBD ভেকচিনটো সেইটো আপুনি পানীৰ লগত মিলাই খুৱাব পাৰিব আৰু এইবিলাকৰ বৰ বেছি দাম নহয়, আপুনি ওচৰৰে ভেটেনেৰি বা পশু চিকিৎসালয় এইবিলাকত আপুনি পাই যাব, ইমান চিন্তা কৰিবলগীয়া নাই, পাই যাব আৰু দামটো বৰ বেছি নহয়, কম দাম, 100 টকা 150 টকা 200 টকাৰ ভিতৰতে এইখিনি, ইমান আপোনাৰ খৰচ নাযায়। তাৰপিছত আহিছোঁ আপুনি ঘৰটো যেতিয়া আপুনি বনাব কিমান ঠাইৰ প্ৰয়োজন হ'ব 60টা মুৰ্গীৰ কাৰণে। এটা মুৰ্গীৰ কাৰণে 1.2 মানেই আমাৰ 1.2 ফিট মানে যথেষ্ট হয়। আপুনি যদি বিচাৰে অকণমান ডাঙৰকৈও বনাব পাৰে, ইমান জেগা প্ৰয়োজন নাই, আপুনি 10 বাই 10 এটা বনালেও আপুনি 60টা মুৰ্গী ধুনীয়াকৈ ৰাখিব পাৰিব
যেতিয়া কণী পাৰিব তেতিয়া অলপ জেগাৰ প্ৰয়োজন হয়, সেইবাবে অকণ আপুনি ডাঙৰকৈ বনাই ল'ব, যাতে কণী পৰাৰ সময়ত গোটেই মাইকীকেইজনীকে এক্সট্ৰাকৈ দিব পৰা যায়। অলপ ডাঙৰকৈ বনাব, একো কথা নাই। যিসকলৰ মাটি আছে আৰু যিসকলৰ মাটি নাই তেওঁলোকেও পাৰিলে অকণমান ডাঙৰকৈ বনাব, বা নোৱাৰিলেও ইমান কথা নাই। খালি কণী পৰাৰ সময়ত আপুনি গোটেইকেইজনীকে এক্সট্ৰাকৈ দিব, যাতে যুদ্ধ নালাগে, যিহেতু মুৰ্গীবিলাকে অলপ কাজিয়া লাগে। সেই কথাটো আপুনি ধ্যান ৰাখিব। ভেকচিনেশ্যন কৰিব। তাৰপিছত আপুনি দানাটো কি খুৱাব, যিহেতু আমি কৈছোঁ যে ঘৰুৱাভাৱে আপুনি পালন কৰিব, আৰু যিহেতু এতিয়া চৰকাৰে 1 টকীয়া চাউল দিছেই, সেই চাউলটো আনি আপুনি সিজাই লৈ পেলাই ভাত বনাই ভাতো খুৱাব পাৰে মুৰ্গীখিনি প্ৰথম অৱস্থাত। আৰু যেতিয়া আপুনি কণী পাৰিব তেতিয়া পেকেটিং দানা খুৱাব পাৰে, আৰু নোখোৱালেও আপোনাৰ কণী পাৰিব। যিহেতু বহুত মানুহে এনেকুৱা কৰি আছে, আৰু আমিও নিজেও কৰি আছোঁ। লগতে আমাৰ এইটো চাইডে আপুনি দেখা পাব, পথাৰৰ ফালে গ'লে যিকেইঘৰ আছে তেওঁলোকেও মুৰ্গী পালন কৰি আছে, কিন্তু তেওঁলোকে কোনো ধৰণৰ তেনেকুৱা কমাৰ্চিয়েল ফিড ইউজ কৰা নাই, আৰু ঘৰুৱাভাৱে মুৰ্গী পালন কৰি তেওঁলোকে যথেষ্ট পৰিমাণে লাভান্বিত হৈ আছে। আৰু সেইবাবে আপোনালোকক কৈছোঁ, আৰু যিহেতু মুৰ্গী গোটেই দিনটো বাহিৰতে থাকিব, তেওঁলোকে নিজেই বিচাৰি আহাৰ খাই ল'ব। আৰু যেতিয়া কণী পাৰিব তেতিয়া খালি আপুনি অলপ দানাটো বেছিকৈ দিবলৈ যত্ন কৰিব। বাকী আপুনি ইমান দানা দিয়াৰ প্ৰয়োজন নাই লোকেল মুৰ্গীখিনিক। আৰু যিবিলাকে লোকেল মুৰ্গী কৰি আছে তেওঁলোকে নিশ্চয় জানে, আৰু মই নিজেও কৰি আছোঁ। আমি ইমান দানা নিদিওঁ, আৰু চাউল আৰু ভাত বা ধান এইবিলাক খুৱাই আমি ডাঙৰ কৰোঁ। আৰু প্ৰথম অৱস্থাত পোৱালি অৱস্থাত আপুনি ভাতটো খুৱাব পাৰে, আৰু পেকেটিং দানা খোৱাৰ কথা আমি পতা নাই ইয়াত, আমি পাতিম আপুনি ঘৰুৱাভাৱে কেনেকৈ পালন কৰিব পাৰে। লগতে আপুনি যিটো ৰাইচ বান পায়, ৰাইচ বানো খুৱাব পাৰে। কিছুমান মুৰ্গীয়ে খায় আৰু কিছুমানে নাখায়, সেইবাবে আপুনি যিহেতু চৰকাৰে 1 টকীয়া চাউল দিছে, যিসকলে 1 টকীয়া চাউল পায় তেওঁলোকে 1 টকীয়া চাউলটো খুৱাব পাৰে, আৰু যিসকলে চাউল পোৱা নাই তেওঁলোকে ধানো খুৱাব পাৰে। বহুতৰ ঘৰতে ধান খেতি নিশ্চয় হৈছে, আৰু ধান কুটাই আপুনি চাউলটো সিজাই পেলাই ভাত বনাইও আপুনি খুৱাব পাৰে। আৰু লগতে আপুনি খলিও অলপ অলপ খুৱাব পাৰে, খলিও খায় কিছু মুৰ্গীয়ে। আৰু যিটো গোমধান আপুনি যদি খেতি কৰে, বা ওচৰতে যদি গোমধান আছে, গোমধানটো গুড়ি কৰিও আপুনি মুৰ্গীখিনিক দিব পাৰে। মানে এইটো আমি ঘৰুৱাভাৱে তৈয়াৰ কৰি ল'ব পাৰোঁ। আৰু মুৰ্গীক ইমান হাই দানা দিয়াৰ প্ৰয়োজন নাই, ব্ৰইলাৰ মুৰ্গীৰ নিচিনাকৈ যে দানা দিবই লাগিব বুলি তেনেকুৱা কোনো কথা নাই। আৰু আপুনি কিছুমানে দানা নোখোৱাকৈ তেনেকৈ ৰাখে, খালি ধান চাউল ভাত এইবিলাক খুৱাই ডাঙৰ কৰে। আৰু যিহেতু আমাৰ ঘৰতে প্ৰায় বস্তু পেলনি যায়, ভাত পানী তেনেকুৱা পেলনি যায়, সেইবিলাকো মুৰ্গীবিলাকে খাই থাকিব। আৰু 60টা মুৰ্গীৰ কাৰণে আপুনি ইমান দানাৰ প্ৰয়োজন নাই, 60টা মুৰ্গী আপোনাৰ ধুনীয়াকৈ চলাই ৰাখিব পাৰিব। আৰু দানা পানীত যদি আমি খৰচ যদি আপোনাৰ যেতিয়া আপুনি 1-1.5 মহীয়া পোৱালিটো আনিব, সেই পোৱালিটো আপুনি মিনিমাম সৰু অৱস্থাৰ পৰা আপুনি 5 মাহ 6 মাহমান আপুনি পুহিব লাগিব। আৰু 6 মাহ পোহাৰ লগে লগে আপোনাৰ কণীৰ পৰা ষ্টাৰ্ট কৰি দিব। মানে যেতিয়া মাইকীকেইজনীৰ ৱেইট আপোনাৰ 800 গ্ৰাম মান হ'ব, তেতিয়াই সিহঁতে কণীৰ পৰা ষ্টাৰ্ট কৰিব। আৰু সেইখিনি সময়লৈকে আপুনি দানাটো খুব ভালকৈ খুৱাই যাব, ধান চাউল ভাত যি পাৰে আপুনি খুৱাব। আৰু 8 মাহৰ পিছতে 800 গ্ৰাম হোৱাৰ পিছতেই তেওঁলোকে কণীৰ পৰা ষ্টাৰ্ট কৰিব। আৰু কণীৰ পৰা যেতিয়া ষ্টাৰ্ট কৰিব, মিনিমাম 1 মাহত তেওঁলোকে 20ৰ পৰা 22টা 25টালৈকে কণী পাৰে, আৰু প্ৰায় ৰেগুলাৰেই পাৰে। আপুনি যিহেতু ফিডিংটো আপুনি নিয়মিতভাৱে কৰোৱা নাই বা ঘৰুৱাভাৱে খুৱাই আছে, সেইকাৰণে আমি 20টাকেও যদি কণী ধৰোঁ, যিহেতু আমাৰ 10টা মাইকী মতা থাকিব, আৰু 50জনী মাইকীয়ে যদি আপোনাৰ মাহে যদি 20টাকেও কণী পাৰে, মিনিমাম আপুনি 1000 কণী আপুনি উৎপাদন কৰিব পাৰিব প্ৰতি মাহে। সেইটো আপুনি 6 মাহৰ পিছত আপোনাৰ ষ্টাৰ্ট হৈ যাব। আৰু 1000 কণী যদি আপুনি উৎপাদন কৰিব পাৰে, গড়ে আপুনি মিনিমাম 8 টকা, আমাৰ ইয়াতেতো 10 টকা কণী চলি আছে, আমি গড়ে 8 টকাকৈ ধৰিলেও আপুনি 8000 টকা আপুনি আয় কৰিব পাৰিব প্ৰতি মাহে 6 মাহৰ পিছত। সেইবাবে আপোনাক হ'ব কৈছোঁ, আপোনালোকে লোকেল মুৰ্গীটো কৰক, যিটো স্থানীয় মুৰ্গী, আৰু সুন্দৰভাৱে ঘৰুৱাভাৱে কৰিব পাৰে, কোনো প্ৰব্লেম নাই। আপোনাৰ এইফালে মই কৈছোঁৱে, মই যদি যাওঁ এইটো চাইডে কেতিয়াবা আপোনালোকক দেখাম। আমাৰ ইয়াতে কৰি আছে বহুজনে, স্থানীয়ভাৱে ঘৰুৱাভাৱে আহাৰ খুৱাই কৰি আছে, আৰু ময়ো নিজেও কৰি আছোঁ। আৰু আপোনালোকক যদি যিকোনো ইনফৰমেশ্যন লাগে আপোনালোকে ল'ব পাৰিব। খালি আপুনি ভেকচিনটো মাৰি দিব, R2B ভেকচিনটো মাৰিব পাৰে 45 ডেইজত। আৰু যিটো গাম্বৰু IBD আছে সেইটো আপুনি খুৱাই দিব পাৰে পানীৰ লগত মিলাই পিছলৈ। আৰু মাংসৰ কাৰণেও আপুনি কৰিব পাৰে, কিন্তু মাংসৰ কাৰণে কৰিলে আপুনি দানা উন্নত মানৰ খুৱাব লাগিব। সেইকাৰণে আপুনি প্ৰথম অৱস্থাত কণীৰ কাৰণে কৰক, আৰু কণীৰ যিহেতু ভাল এখন বজাৰ আছে, আৰু কণীটো আপুনি বেচিবলৈ ক'লৈকো যাব নালাগে, আপোনাৰ ঘৰৰ পৰাই বেপাৰীয়ে লৈ যাব। আৰু যিহেতু এইটো পিয়'ৰ লোকেল ব্ৰীড হয়, তেন্তে আপুনি কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু যিকেইটা মতা থাকিব আপুনি 10টা মতা ৰাখিব, 50জনী মাইকীৰ কাৰণে খুব ধুনীয়াকৈ হৈ যাব কাম। আৰু আপুনি কণী উৎপাদন কৰি যথেষ্ট পৰিমাণে লাভান্বিত হ'ব পাৰিব। আৰু যিসকলৰ মাটি কম আছে তেওঁলোকে এইটো কৰি ল'ব পাৰে, বেছি জেগাৰ প্ৰয়োজন নাই। আৰু কিবা কথা বিশেষ জানিবলৈ থাকিলে মোলৈ কল কৰিব, মোৰ নাম্বাৰ দিয়াই আছে। আৰু খালি চাফ চিকুণটো আপুনি ধ্যান ৰাখিব, যাতে গঁৰালটো বেছি লেতেৰা হ'বলৈ নাপায়। চাফ চিকুণ কৰি ৰাখিব, চূণ তুণ ছটিয়াই ৰাখিব, আৰু সিমানেই। আৰু কণী পৰা অৱস্থাত আপুনি মুৰ্গীখিনিক অলপ ভাল ফিড খুৱাব, যাতে কণীবিলাক খুব ধুনীয়া চাইজৰ হয়, সেই কথাটো ধ্যান ৰাখিব। আজিৰ ভিডিঅ'টোত ইমানেই। আগলৈকো মই আপোনালোকৰ বাবে এনেকুৱা ভিডিঅ' লৈ আহিম। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব। আৰু মই কমেণ্ট ছেকশ্যনত এটা ভিডিঅ' বনাই থৈছোঁ, আপোনালোকৰ যিকোনো প্ৰশ্ন যদি সুধিব লগা থাকে সেই ভিডিঅ'টোত গৈ আপুনি সুধিব পাৰে, আৰু মই অনতিপলমে আপোনালোকক সেই ভিডিঅ'টো এনচাৰ দিবলৈ যত্ন কৰিম। আৰু আজিলৈ ইমানেই। জয় আই অসম, ধন্যবাদ।